নমস্কাৰ মই স্মনানী গগৈ চেতিয়া আজি আপোনালোকলৈ বুলি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ ৰদালি গোট বুলি কোৱাৰ লগে লগে কেইবাটাও গোট আছে আৰু প্ৰতিটো গোটতে তিনিশৰ পৰা পাঁচশ এনেকুৱা ধৰণৰ আমাৰ কবিৰ সদস্যসকল অন্তৰ্ভুক্ত হৈ আছে আৰু আপোনালোকক জনাব বিচাৰিছোঁ যে এনেকৈ আচলতে বহুতে গম পায় যে কোনোবা অচিনাকিজন লোককো কেতিয়াবা মই একোটা মেছেজ দিওঁ আৰু সেই মেছেজৰ দ্বাৰাই মই কবিতা বিচাৰোঁ আচলতে আপোনালোক কোনেও ভুল নুবুজিব কাৰণ এটা সৎ বা মহৎ উদ্দেশ্যলৈ মই তেনেকুৱা ধৰণৰ কৰোঁ আৰু আমাৰ ৰদালিলৈ কবিতা দিব নেকি বা ৰদালি গোটত আপোনাক অন্তৰ্ভুক্ত কৰিব পাৰোঁ নেকি এনেকৈ মই প্ৰথমতে অচিনাকিভাৱেই আপোনালোকক কথা প্ৰশ্নটো সোধো আপোনালোকক বা জনাওঁ মই তাৰপিছত আপোনালোকে যিসকলে সঁহাৰি দিয়ে বা যিসকলে কবিতা দি দি আছে আজিলৈকে মই সকলোৰে ওচৰত আচলতে কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ তাৰ মাজতে কিছুমানে হয়তো বহুতখিনি প্ৰশ্ন সোধে কিছুমানে সোধে যে গোটত সোমোৱাৰ লগে লগে পইচা পাতি দিব লাগিব নেকি বা গোটটো কেনেকুৱা ধৰণৰ কি কথা মানে কেতিয়াবা অলপ বিব্ৰতবোধ কৰোঁ কাৰণ মোৰ উদ্দেশ্য আপোনালোকৰ কবিতা এটা আমাৰ এই ৰদালিখনত প্ৰকাশ কৰাটো আৰু ৰদালিখন বহুত ডাঙৰ কবিতাৰ আলোচনী নহয় এখন পঞ্চাছ পৃষ্ঠাৰ এখন আলোচনী যিখন আলোচনী প্ৰতি মাহে প্ৰকাশ পাই আছে আৰু আপোনালোকে যিসকলে সঁচাকৈয়ে ৰদালিৰ গ্ৰাহক হৈছে ৰদালিক কিমান বছৰে মৰম চেনেহ দি আছে কবিতা দিছে বা আমাৰ শুভাকাংক্ষী হৈ আছে আপোনালোকক মোৰ ভাষা নাই কেনেকৈ আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিম আৰু এনেকৈ আপোনালোকে ৰদালিক আগবঢ়াই দিব আৰু মই এইবাৰ ফেব্ৰুৱাৰী সংখ্যাৰ ৰদালিখনৰ তিনি তিনি চাৰিগৰাকী কবিৰ কবিতা পাঠ কৰি দিম আপোনালোকে শুনিব কবিতাকেইটা কেনেকুৱা পায় আৰু জনাব মই প্ৰথম কবিতাটো পাঠ কৰিবলৈ লৈছোঁ নগাঁৱৰ আমোলাপট্টিৰ অশোকৰাম ভট্টাচাৰ্য ডাঙৰীয়াৰ কবিতা তেখেতৰ কবিতাৰ শিৰনাম যোদ্ধা মৃত্যুৰে খেতালিখেলা এক ভয়াৱহ সময় সত্ৰৰ আবেষ্টনীত দুৰ্গম জীৱন ভয়াৱহ শীতত বৰফো কঠিন হয় বৰফৰো ঠাণ্ডা লাগে শীতৰ জয়াল ৰাতি তেজপুৰ কঁৰাল মাৰে বন্ধুক দিও হিম আদ্ৰাতীত হিম শীতল নিশাও জাগ্ৰত তেওঁ দেশ মাতৃ ৰক্ষাৰ বাবে জন্মদাত্ৰীলৈ মনত পৰে তেওঁৰ লুডুৰ ফুডুৰ অকীণ দেখা সন্তানৰ সামান্য কাঁহতো চব খাই উঠা মাতৃ অপত্য স্নেহ অসমীয়া মাতেৰে ভাত খালা নে বোপাই ক'বলৈ ইয়াত যে কোনোৱেই নাই মৌনতাৰ শিকলিৰে প্ৰেমিকাৰ প্ৰেমবোৰ মধুৰ স্মৃতি হৈ ৰ'ল সাৰ খকোৱা তুষাৰ পাঠতো তেওঁ পায় দেশমাতৃৰ স্নেহৰ পৰশ জন্মভূমিৰ উৎসৰ্গিত এক প্ৰাণ যোদ্ধা তেওঁৰ নিজৰ ইচ্ছাত মৃত্যু পতককাত বিনিদ্ৰ ৰজনীৰে দেশমাতৃৰ জীৱন ৰক্ষাই জীৱ ৰক্ষাই জীৱন অৰ্পণ দুচকুত আছে তেওঁৰ অযুত সপোন যোদ্ধা তেওঁ নিজৰ ইচ্ছাত এই ভয়াৱহ শীতত দেশমাতৃৰ ৰক্ষাত ব্ৰতীক সীমান্তৰ বীৰ সৈনিক সকললৈ এই কবিতা কবিগৰাকীয়ে উচ্চাৰ কৰিছে গতিকে সুন্দৰতি কবিতা আৰু অন্য দুটা কবিতা পাঠ কৰো এটা পাঠ কৰোঁ শিৱসাগৰৰ সান্নিধ্য শইকীয়াৰ কবিতা তেখেতৰ কবিতাৰ শিৰোনাম সকলোৱে কয় ধৈৰ্য্য ধৰা সকলো ঠিক হৈ যাব সময়ৰ লগে লগে সকলো ঠিক হ'ব কিন্তু সঁচা কথা কওঁ সময়ে সকলো কাম ভাল কাম নকৰে সময়ে আমাক সেই দুখ আৰু সেই বেদনাৰ সৈতে জীয়াই থাকিবলৈ শিকায় আমি বিষ সহ্য কৰাত অভ্যস্ত হৈ পৰোঁ আৰু তেতিয়া আমি সেইটো গম নাপাওঁ কিবা কষ্ট আছেনে নাই কাৰোবাক ধৈৰ্য ধৰিবলৈ কোৱাটো সহজ হ'লহেঁতেন কিন্তু যিমানে ইয়াৰ মাজেৰে পাৰ হৈ আহে তেওঁহে গম পায় ধৈৰ্য্য ধৰাৰ পৰা ধৈৰ্য লাভৰ যাত্ৰাত এজন মানুহ ইমান বাৰ চিহ্ন ভিন্ন হৈ যায় আৰু শেষৰটো কবিতা পাঠ কৰো যোৰহাটৰ বিজুলী শৰ্মা বাইদেউৰ কবিতা তেখেতৰ কবিতাৰ শিৰ নাম ৰাধা আদৰ মালতী ইত্যাদি ৰাধা হবলৈ নকবা আৰু মোক বাহিৰত উজ্জ্বল হাঁহি ভিতৰি বিষাদৰ নিৰৱতী যমুনা সজাই সঁচাই সজ্য়াটিত নালাগে কৰিব মানুহে যোগে যোগে বন্দনা মাটিৰ পুতলাহে মই শিলৰ নহয় ক্ষণিকতে ভাঙি যাওঁ আলাহতে জয় পৰোঁ তোমাৰ খোজৰ বাটত অহা যোৱা কৰোঁতে দুভৰিৰে চুই নাযাবা মোক নেদেখানে কেনেকৈ লাজতে মুখ লুকুৱাওঁ মোৰ কাঁইটবোৰ কেৱল মোৰ গোলাপী সুকোমল ফুলপাহী মাথো তোমাৰ বাবে মই কোন বিৰোহী ৰাধা আদৰ মালতী নে বেদনাৰ বহু শিল বুকুত সামৰি বৈ যোৱা এখন নদী সাগৰ থিয়াই বৈ যাওঁতে কিয় আত্মাততে শুকাও পুনৰ জীপাল নকৰিবা মোক সেই আকাশৰ চকুলো মই যে কেতিয়াও সাগৰ হৈয়ে নাপাওঁ এনেকুৱা ধৰণৰ কবিতা আমাৰ ৰদালিত প্ৰকাশ হৈ আছে আৰু এই চতুৰ্থ বৰ্ষৰ এইখন বেটুপাতখন দেখুৱাইছোঁ এয়া ফেব্ৰুৱাৰী সংখ্যাৰ ৰদালি আৰু আমি মাৰ্চ সংখ্যাৰ কৰি আছোঁ আৰু আপোনালোকক জনাওঁ যে ৰদালি মাহৰ এমাহৰ আগতে আচলতে কবিতাখিনি লোৱা হয় যদি আমি এতিয়া লৈছোঁ সেইখন মাৰ্চত প্ৰকাশ পাব আকৌ যদি মাৰ্চৰ প্ৰথমত লওঁ আমি সেইখিনি এপ্ৰিলত প্ৰকাশ পাব এনেকৈ আমাৰ ৰদালিখন আমি চলাই গৈছোঁ আৰু আমি মহেশ্বৰ বসুমতাৰী সম্পাদক আৰু মই মুখ্য সম্পাদক আৰু ৰদালি আমাৰ প্ৰকাশন নিজৰ প্ৰকাশন গতিকে এই ৰদালি প্ৰকাশনৰ পৰা আমি বিভিন্ন ধৰণৰ অসমৰ বিভিন্ন ঠাইৰ লেখক লেখিকাসকলৰ কবিতা বা অন্যান্য গ্ৰন্থ প্ৰকাশ কৰি গৈছোঁ আৰু আপোনালোকক অনুৰোধ কৰোঁ আমাৰ এই প্ৰকাশনৰ পৰা আপোনালোকেও এখন কিতাপ উলিয়াবলৈ নিশ্চয় মন কৰিব আৰু আমি আপোনাৰ কিতাপ পঢ়িবলৈ আগ্ৰহী আশা কৰোঁ মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু যিসকলে মোৰ ভিডিঅ'টো শেষলৈকে চাইছে আমাক সম্পূৰ্ণ ধন্যবাদ জনাইছোঁ জয়তু ৰদালী কাক্যদোমী